আলফা স্বাধীনৰ কেম্পত জাগুনৰ অপহৃত মহৰী। আলফা স্বাধীনে মোক আনিছে। মহৰীৰ ভিডিঅ' সংবাদ মাধ্যমলৈ প্ৰেৰণ আলফা স্বাধীনৰ। অপহৃত দীননাথ উপাধ্যায়ৰ চাঞ্চল্যকৰ ভাষ্য ভিডিঅ'ত। আলফা স্বাধীনে মোক আনিছে। এইজন যোৱা 10 জুনত অসম অৰুণাচল সীমান্তৰ চাহ বাগিচাৰ পৰা অপহৃত মহৰী দীননাথ উপাধ্যায়। ৰাজা চেতিয়াৰ বাগিচাত কৰ্মৰত দীননাথ উপাধ্যায়ক অপহৰণ কৰিছিল আলফা স্বাধীনে। শেহতীয়াকৈ দীননাথ উপাধ্যায়ক কিয় অপহৰণ কৰা হ'ল সেই সম্পৰ্কত ভিডিঅ' প্ৰস্তুত কৰি আলফা স্বাধীনে প্ৰেৰণ কৰিছে সংবাদ মাধ্যমলৈ। এম এল এ ভাস্কৰ শৰ্মা আৰু মই কাম কৰা বাগানখনৰ মালিক ৰাজা চেতিয়া মোক হানিং ফালে আলফাৰ স্বাধীন আৰু এন এ চিনৰ ল'ৰা আহে নেকি, কিমানজন আহে আৰু কি বন্দুক আনে বুলি মোক বাৰে বাৰে কৈ থাকে। ভিডিঅ'টোত মহৰী দীননাথ উপাধ্যায়ে নাম লৈছে চাহ বাগিচাৰ গৰাকী ৰাজা চেতিয়া আৰু মাৰ্ঘেৰিটাৰ বিধায়ক ভাস্কৰ শৰ্মাৰ। অভিযোগ, মহৰী দীননাথ উপাধ্যায়ক দৰমহা বৃদ্ধি কৰাৰ লালসা দি নিয়োগ কৰিছিল চোৰাংচোৱা হিচাপে। চাহ বাগিচা অধ্যুষিত অঞ্চলত আলফা এন এছ এনৰ গতিবিধিৰ শুদ্ধ তথ্য দিলে টোপ দিছিল দৰমহা বৃদ্ধিৰ। অধিক খবৰ দিব পাৰিলে দৰমা লগত বানাছ দিয়া হ'ব বুলিও কয়। মোক চাকৰি স্বাৰ্থত এই দুটা খবৰ তেওঁলোকক দিছোঁ। আলফা আৰু এন এছ এনৰ গতিবিধি লক্ষ্য ৰাখিবলৈ চাহ বাগিচা অঞ্চলসমূহত আন বহু লোকক নিয়োগ কৰা বুলিও ভিডিঅ'টোত মন্তব্য কৰিছে দীননাথ উপাধ্যায়ে। মোক দুৰ্নীতিত ভুল কৰিবলৈ বাধ্য কৰাইছে। এই পথলৈ গতি দিয়াৰ বাবে ৰাধা চেতিয়া আৰু ভাস্কৰ শৰ্মা দায়ী। চাহ বাগিচাৰ গৰাকী ৰাজা চেতিয়া আৰু ভাস্কৰ শৰ্মাক এই অপহৰণৰ বাবে সম্পূৰ্ণভাৱে জগৰীয়া বুলি অভিহিত কৰিছে অপহৃত উপাধ্যায়ে। লগতে মুকলি কৰি অনাৰ ক্ষেত্ৰত দুয়োকে ব্যৱস্থা ল'বলৈ আহ্বান জনাইছে দীননাথ উপাধ্যায়ে। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। Thank you.